প্রজ্যোতি বৰা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ অসমৰ ৰাজনীতিত এতিয়া ইটোৰ পিছত সিটো সাংঘাতিক ধৰণৰ কিছুমান ঘটনা হ'ব ধৰিছে প্ৰথম কথাটোৱে হৈছে যে আজি মুদিৰ জি শপথ গ্ৰহণ অনুষ্ঠান আছে সেই মুদিৰ কেবিনেটত অসমৰ পৰা নভবাকৈ হয়তো ভবা হৈছিলে দুজনকৈ সাংসদে মন্ত্রিত্ব লাভ কৰিব এজন সৰ্বানন্দ সোণোৱাল আনজন কোন হেয়া কোনেও হয়তো ভবা নাছিল বা বহুতৰ মনত জল্পনা কল্পনা চলি আছিল আৰু সেই সময়তে আহিল এটা ব্ৰেকিং নিউজ যে মুদিৰ মন্ত্ৰীসভাত মুদিৰ কেবিনেটত অসমৰ পৰা শপথ গ্ৰহণ কৰিব লগা দ্বিতীয়গৰাকী সাংসদ হৈছে পবিত্ৰ মাৰ্ঘেৰিটা কিন্তু কেনেকৈ হঠাৎ কেনেকৈ পবিত্ৰ মাৰ্ঘেৰিটাৰ নাম এই হিচাপে আহিল যিহেতু আন কেইবাগৰাকীও বিজেপিৰ এনে সাংসদ আছিলে যিসকলে দুবাৰ তিনিবাৰকৈ সাংসদ হিচাপে জয়ী হৈছে বিজেপিৰ সহযোগী মিত্ৰ দল আছে দুটাকৈ এ জি পি আছে ইউ পি পি এল আছে তেওঁলোকেও জল্পনা কল্পনা কৰি আছিলে আৰু সেই সময়তে যিহেতু সকলো জল্পনা কল্পনাৰ অন্ত পেলাই এই যিটো নাম আহিলে পবিত্ৰ মাৰ্ঘেৰিটাৰ নাম সেই তাৰ পিছতেই এতিয়া এক প্ৰকাৰ অসমৰ ৰাজনীতিত এতিয়া কিছুমান নতুন সমীকৰণৰ কথা সকলোৱে ভাবিবলৈ বাধ্য হৈছে বা বাধ্য হ'ব প্ৰাৰ্থনা মৌচুমী আমি দুজন ৰাজনীতিকৰ ফটো ইয়াত সন্নিৱিষ্ট কৰিছো পবিত্ৰ মাৰ্ঘেৰিটা আৰু গৌৰৱ গগৈ পবিত্ৰ মাৰ্ঘেৰিটাৰ প্ৰকৃত নাম পবিত্ৰ গগৈ তেওঁ যিহেতু জন্মস্থান মাৰ্ঘেৰিটাত গতিকে সেইকাৰণে তেওঁ মাৰ্ঘেৰিটা উপাধি হিচাপে ব্যৱহাৰ কৰে পবিত্ৰ মাৰ্ঘেৰিটাই চাগে নিজে নিজে তেওঁ যে আজি মন্ত্ৰিত্ব পাব সেই কথা তেওঁ সপোনতো ভবা নাছিলে কিন্তু আজি তেওঁলৈ এটা বিশেষ ফোন আহিলে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা তেওঁক নিমন্ত্ৰণ জনোৱা হ'লে এক বিশেষ চাহমেলৰ কাৰণে আৰু যিখন চাহমেলত আজি সৰ্বানন্দ সোণোৱাল মৌচুমী উপস্থিত আছিল সেইখন চাহমেলত পবিত্ৰ মাৰ্ঘেৰিটা উপস্থিত আছিলে ইতিমধ্যে স্পষ্ট হৈছে তেওঁ মন্ত্ৰিত্ব পাব কাৰণ যিখন চাহমেলত যি যি ব্যক্তিসকলক ৰাজনৈতিক নেতাসকলক নিমন্ত্ৰণ জনোৱা হৈছিল সেইসকলক আজি মন্ত্ৰিত্ব প্ৰদান কৰা হ'ব অসমৰ পৰা দুজন মন্ত্ৰী থাকিব সৰ্বানন্দ সোণোৱাল আৰু পবিত্ৰ মাৰ্ঘেৰিটা ২০১৪ চনত বিজেপিত যোগদান কৰিছিল আৰু বিজেপিত তেতিয়াৰ পৰা তেওঁ সক্ৰিয় ২০১৯ চনত যেতিয়া কা বিৰোধী আন্দোলন হৈছিল সেই আন্দোলনটো তেওঁ কাক ডিফেণ্ড কৰি বা চৰকাৰখনে কাক প্ৰযোজ্য কৰা অৰ্থাৎ চি এ এক প্ৰযোজ্য কৰাৰ যি নীতি সেই নীতিক ডিফেণ্ড কৰি তেওঁ বিভিন্ন সময়ত বিভিন্ন বক্তব্য আগবঢ়াইছিল আৰু তাৰে ৰিৱাৰ্ড স্বৰূপে তেওঁক ৰাজ্যসভাৰ মন্ত্ৰিত্ব প্ৰদান কৰা হৈছিল আৰু মুখ্যমন্ত্ৰী তেওঁ ৰাজনৈতিক উপদেষ্টা এতিয়া তেওঁৰ ভাগ্য উদয় হ'ল বুলিয়েই ক'ব লাগিব ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা তেওঁক এইবাৰ মন্ত্ৰিত্ব প্ৰদান কৰা হ'ব আৰু চাগৈ তেওঁক ৰাজ্যিক মন্ত্ৰিত্বৰে মৰ্যাদা প্ৰদান কৰা হ'ব আৰু সৰ্বানন্দ সোণোৱালে কেবিনেট মন্ত্ৰিত্ব পাব কিন্তু মৌচুমী গুৰুত্বপূৰ্ণ কথাটো হৈছে এইবাৰ গৌৰৱ গগৈৰ যি অপ্ৰতিৰোধ যাত্ৰা পৰিলক্ষিত হ'ল বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে সেই যাত্ৰাক ভেটা দিবলৈ বা সেই যাত্ৰাত বাধাৰ সৃষ্টি কৰিবলৈ পবিত্ৰ মাৰ্ঘেৰিটা অৰ্থাৎ পবিত্ৰ গগৈক এই ধৰণৰ মন্ত্ৰিত্ব প্ৰদান কৰা হৈছে উজনি অসমত যাতে বিজেপিৰ এইবাৰৰ যি এক বেয়া ফলাফল সেই ফলাফলক তেওঁলোকে ভাল ফলাফললৈ ৰূপান্তৰ কৰিব পাৰে তাৰ কাৰণে পবিত্ৰ মাৰ্ঘেৰিটাক বা পবিত্ৰ গগৈক এইবাৰ মন্ত্ৰিত্ব প্ৰদান কৰা হ'ল বুলি বিভিন্নজনে ক'ব খোজে মৌচুমী ঠিকেই কৈছে কাৰণ শেহতীয়া যি লোকসভা নিৰ্বাচনৰ ফলাফল বিশেষকৈ যোৰহাট সমষ্টিক লৈ শাসকীয় দলটোৱে যিধৰণে ব্যস্ত হৈ পৰিছিলে তাত মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰত্যেকগৰাকী মন্ত্ৰী নেতাই তাত গৈ প্ৰত্যেক দিনাই কেইবাখনো তাত সভা অনুষ্ঠিত কৰিছিল আৰু সেই 10টাকৈ সমষ্টিক তেওঁলোকে টাৰ্গেট কৰি সকলো লোককে যিধৰণে মটিভেট কৰিছিলে বা বিজেপিক ভোট দিবলৈ তেওঁলোকে ভাবিছিল যে সকলোৰে চকু আছিল যোৰহাট সমষ্টিত কিন্তু এক প্ৰকাৰ যোৰহাট সমষ্টিত যিটো ফলাফল হ'ল হয়তো ভবাই নাছিলে শাসকীয় দলটোৱে যে গৌৰৱ গগৈয়ে এইধৰণে তেওঁ জয়ী হৈ আহিব আৰু প্ৰায় 1.5 লাখ ভোটৰ ব্যৱধানত তেওঁ জয়ী হৈ আহিছে আৰু এই যিটো এটা শক্তিশালীভাৱে তেওঁ আত্মপ্ৰকাশ এক প্ৰকাৰ আত্মপ্ৰকাশ কৰা বুলি আমি ক'ম আত্মপ্ৰকাশ কৰিলে আৰু সেইটোৱে ক'ৰবাত নহয় ক'ৰবাত কিন্তু বিজেপিক শংকিত কৰিছে কাৰণ সন্মুখত আছে 2026 আৰু এতিয়া টাৰ্গেট এতিয়া প্ৰাৰ্থনা 26 মেইনলি কাৰণ যিহেতু লোকসভা নিৰ্বাচন হৈ গ'ল এতিয়া টাৰ্গেট হৈছে 26 গতিকে 26ত উজনিত যাতে বিজেপিয়ে ভাল ফলাফল কৰিব পাৰে তাৰ বাবে কোন হ'ব কোনে ল'ব উজনিৰ নেতৃত্ব গতিকে হয়তো তেওঁলোকে বিবেচনা কৰিলে যে পবিত্ৰ মাৰ্ঘেৰিটাতকৈ আহোম জনগোষ্ঠীৰ এজন নেতা তেওঁতকৈ ভাল এই মুহূৰ্তত বা শক্তিশালী বা গৌৰৱ গগৈক ৰুধিব পৰা আন কোনো তেনেকুৱা নেতা নাই আৰু যাৰ বাবে হয়তো পবিত্ৰ মাৰ্ঘেৰিটাক এই যি সন্মান বা তেওঁৰ হয়তো ভাগ্য উদয় হৈছে তেওঁক এই দায়িত্ব বা তেওঁক এটা মন্ত্ৰিত্ব দি উজনি অসমৰ মূলত তেওঁ দায়িত্ব দিব বিচৰা হৈছে নহয় জানো উজনি অসমৰ এইবাৰ গৌৰৱ গগৈৰ কথা আপুনি উল্লেখ কৰিলে গৌৰৱ গগৈ পৰাভূত কৰিবলৈ বিজেপিৰ সমগ্ৰ তন্ত্ৰ ধনবল বাহুবল প্ৰয়োগ কৰা হৈছিল
তৎসত্ত্বেও কিন্তু গৌরব গগৈ জয়ী হল মাজুলীর বাদে যোরহাট লোকসভা সমষ্টির নটা বিধানসভা সমষ্টিতে গৌরব গগৈয়ে অগ্রাধিকার লাভ করেছিল গৌরব গগৈ অধিক ভোট লাভ করেছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় নিজেই কৈছে তেওঁৰ যে পূর্বৰ পরিকল্পনা যোরহাট সদরত 2026ত বিধানসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবঢ়োৱাৰ সেই পরিকল্পনা তেওঁ পরিহার করেছে তেওঁ কৈছে দুখনকৈ রেলি করে সাইকেল রেলি করে ইত্যাদি ইত্যাদি করে বিজেপিয়ে কিন্তু যোরহাট সদর সমষ্টিটোত আগবাঢ়ি থাকিব নোৱাৰিলে প্রায় 15,000 ভোটত পিছ পৰি থাকিলে গৌরবে আগবাঢ়ি থাকিলে তেওঁ লগতে কৈছে গুৱাহাটী সমষ্টিটোত তেওঁৰ যিটো নিজৰ সমষ্টি জালুকবাৰী তাত এবাৰো নোযোৱাকৈ বিজেপি 60,000 ভোটত আগবাঢ়ি থাকিলে অর্থাৎ যোরহাট সমষ্টিত বা উজনি অসমত এইবার বিজেপি দুর্বল যেন লগা হল যদিও উজনির আন কেটা সমষ্টি তিনচুকীয়া সমষ্টি বিজেপি ডিব্রুগড় সমষ্টি বিজেপিয়ে দখল করলে সর্বানন্দ সোণোৱাল জয়ী হল কিন্তু মুখ থেকে চাকালে বিজেপি যোরহাট সমষ্টিটোত আর যে আহোম ফ্যাক্টর গৌরব গগৈ এজন আহোমৰ প্রতিনিধি আহোম সম্প্রদায়ের সদস্য আহোম ফ্যাক্টরটোয়ে ক্রিয়া করলে আহোম সকলে এইবার গৌরব গগৈ ব্যক্তিজনক সমর্থন করা পরিলক্ষিত হল বা আপাত দৃষ্টিত সেই ধরনের এক ধারণা আমি এই মুহূর্তে করে লোক পো গতি গৌরব গগৈর যে অপ্রতিরোধ যাত্রা রাজনৈতিক হিসাবে সেই যাত্রাত বাধার সৃষ্টি করবলে রাজনৈতিক বিশ্লেষকে কব খোঁজে আজি সর্বানন্দ সোণোৱাল আর হিমন্ত বিশ্ব শর্মার পরামর্শ মনে মর্মে পবিত্র মার্ঘেরিতাক প্রক্ষেপ করা হয়েছে মন্ত্রী হিসাবে যাতে উজনিত আহোম সকলক সন্তুষ্ট করব পৰা যায় আর অনাগত সময় যেহেতু ভারতবর্ষত বা অসমত সেই ধরনের সম্প্রদায় ভিত্তিক রাজনীতি মানে সাম্প্রদায়িক বলে কোয়া নাই সম্প্রদায় ভিত্তিক রাজনীতি চলে গতি অনাগত সময় রাজনীতির খাতিরত পবিত্র মার্ঘেরিতা পুনের পবিত্র গগৈ হয়ে যদিও যায় কিন্তু তেওঁ যদি মার্ঘেরিতার ঠাইত পুনের গগৈ লিখবলে আরম্ভ করে গৌরব গগৈক ভেটা দিবলে কিন্তু আচরিত হবলগীয় একো নাথাকিব মৌসুমী সব পার্থদা এইখিনিতে আর একটা কথা যে যেহেতু দল হিসাবে হয়তো নহবও পারে গৌরব গগৈক এগারী ভাল সাংসদ হিসাবে যরণে যাটবাসিয়ে আগবাই দিলে বা জয়ী হল গতি আগন্তুক বিধানসভা নির্বাচন আছে 2026ত তাত যে শক্তিশালীভাবে সমগ্র কংগ্রেস দলটক নেতৃত্ব দিবল ইতিমধ্যে নিজেও কিন্তু হাইকমান্ডক সেই কথা কৈছে যে 26 সম্পূর্ণ দায়িত্ব দিয়ক গৌরব গগৈ সেইটো বিচাৰিছে হাইকমান্ডক কৈছে গতি কৰবাত নহয় কৰবাত বিজেপি শঙ্কিত হৈছে আর হয়তো দলরে এতিয়া আন বিধায়ক মৃণাল শইকীয়াই যরণে মন্তব্য কৰি আছে যে উজনিত আসলে কেবাগৰাকীও হয়তো এনেকুৱা বিজেপির পুরনা বিজেপি জ্যেষ্ঠ বিজেপি দলটক অসন্তুষ্ট দলটোৰ কাৰ্যকলাপত অসন্তুষ্ট হয়তো সন্দেহ কৰিছে যে আও প্রক্রিয়াকৈ কৰবাত নহয় কৰবাত গৌরব গগৈ সহায় কৰিছে তেনেকুৱা ধৰণৰ কিছুমান কথাও আহিছে গতি সেই সকলোবোৰ কথা ভাবি চিন্তিয়ে হয়তো বিজেপি এই কথাটো ভাবিছে যে এজন শক্তিশালী নেতৃত্ব লাগিবই নহলে তেওঁক ৰুধিব পৰা নাযাব গুৰুত্বপূৰ্ণ প্ৰসংগ উত্থাপন কৰিছে উজনি অসমত বিজেপিৰ মাজত বিসম্বাদ পৰিলক্ষিত হৈছে ৰাজেন গুহাই নগাঁও পৰা গৈ বিসম্বাদ কৰিছে মৃণাল শইকীয়াৰ কথা কলে যিহেতু মৃণাল শইকীয়াই মুকলিকৈ বিসম্বাদ কৰিছে তাৰ অৰ্থ এইটোৱেই গোপনে চাগৈ বহুতে তলে তলেও বিসম্বাদ কৰিছে আৰু আপুনি কৈছে বিজেপিৰ এই বিসম্বাদৰ ফলত বা বিজেপিয়ে যোৰহাটত তপন গগৈক বিজেপির বহু নেতায় সমর্থন নিদিয়ার ফলত বা তেওঁৰ লগত লাগি যি ধরনের কাম কাজ করব লাগিছিল নকৰাৰ ফলত গৌরব গগৈ জয়ী হয় এই পবিত্র মার্ঘেরিতা উজনির এখন মুখ যি ধরনে গৌরবে 2026ত উজনি অসমত এটলিস্ট উজনি অসমত কংগ্রেসের নেতৃত্ব বহন করার এক কুচকাওয়াজ আরম্ভ করেছে সেই কুচকাওয়াজক রুধিবলৈ পবিত্র মার্ঘেরিতায় 2026ত উজনির বিজেপির নেতৃত্ব দিয়ার সম্ভাবনা এই মুহূর্তে প্রকট হয়ে আছে আর এই মন্ত্রিত্ব প্রদানে ইয়ার আরম্ভণি কিন্তু মন করিব যিসকলে বিসম্বাদ করেছে উজনিত বিজেপির ভিতরচরাত যিসকলে বিসম্বাদ করেছে তেওঁলোকৰ কারণেও ই এক কিন্তু হিমন্ত বিশ্ব শর্মার বার্তা উজনিত হিমন্ত বিশ্ব শর্মায় নিজের এক বিশ্বস্ত এজন বিশ্বাসযোগ্য রাজনৈতিক যি সচিব রাজনৈতিক সচিবগৰাকীক উজনির পর যিজনে রিপ্রেজেন্ট করে রাজ্যসভা মন্ত্রিত্ব প্রদান করলে আর দ্বিতীয় কথা মৌসুমী এই মুহূর্তে কব বিচার গৌরব গগৈ যা 10 বছর নিজের বিচক্ষণতা লোকসভার মজিয়ে প্রদর্শন করেছে সাবলীলভাবে প্রাঞ্জলকৈ নিজের যুক্ত বক্তব্য সেই সময় বক্তব্য ইংরাজি আর হিন্দি ভাষা রাখব পে অনুরূপ ধরনের যেটা পবিত্র মার্ঘেরিতা রাজ্যসভালে গেল আমি লক্ষ্য করল যদিও শাসক দলের সদস্য অবকাশ কম চান্সেস কম পায় লোক রাজ্যসভার মজিয়ে কথা কবলে বা যিকটা সীমিত সুযোগ পাইছে সেই সুযোগ সমূহ উচিত ব্যবহার করে ইংরাজি আর হিন্দি ভাষাত সাবলীলকৈ ভাষণ প্রদান করেছে গতি গৌরবর সেই যে বিচক্ষণতা ইংরাজি হিন্দি কোয়ার সেই বিচক্ষণতা প্রতিরোধ করবলে সমানেই বা
তেওঁ ওচৰৰ পাজৰৰ অনেক বিচক্ষণ নেতাক হিন্দী ইংৰাজী কোৱা পৰা নেতাক প্ৰক্ষেপ কৰা হৈছে যাতে তেওঁ সুবিধা প্ৰদান কৰি ৰাজ্যসভাত সুবিধা প্ৰদান কৰি তেওঁ কথা কবলৈ দিয়া হয় কাৰণ দেখা পোৱা গল লোকসভাৰ মজিয়াত ৰাজ্যসভাৰ মজিয়াত অসমৰ পৰা যোৱা যিসকল নেতাই সুন্দৰকৈ কথা কব পাৰে সেইসকল নেতাক পচন্দ কৰা হ'ল এক জ্বলন্ত উদাহৰণ গৌৰৱ গগৈ গতিকে তেনেস্থলত দুটা কথা হিমন্ত বিশ্বৰ বিশ্বস্ত মানুহ এগৰাকীক ব্যক্তি এগৰাকীক উজনিৰ পৰা এইধৰণে প্ৰক্ষেপ কৰা হ'ল মন্ত্ৰিত্ব প্ৰদান কৰা হ'ল বিসম্বাদীসকলৰ কাৰণে এক বাৰ্তা বিসম্বাদীসকলক বিসম্বাদ প্ৰশমন কৰাৰ চেষ্টা নকৰিলে বৰঞ্চ বিশ্বস্ত এগৰাকী বিশ্বাসযোগ্য লোক এগৰাকীক সেই ধৰণৰ মন্ত্ৰিত্ব প্ৰদান কৰা হ'ল বুলি এক ধৰণৰ বিশ্লেষণ কৰাৰ অৱকাশ আছে মৌচুমী আৰু এই গোটেইখিনি খুব হয়তো ভিতৰুৱাকে তেওঁলোকে ভাবি থৈছিলে হয়তো আগতেই কিন্তু প্ৰকাশ কৰা নাছিলে কাৰণ যিহেতু ইতিমধ্যে আমি সেই কথাটো উল্লেখ কৰিছোঁ যে কোন হ'ব পাৰে সাংসদ অসমৰ পৰা কাক দিব পাৰে ইউ পি পি এল আছে এ জি পি আছে ফণীভূষণ চৌধুৰী আছে এজন জ্যেষ্ঠ নেতা গতিকে হয়তো সৰ্বানন্দ সোণোৱালটো আছেই হয়তো কোন হ'ব পাৰে দিলীপ শইকীয়া আছে তেওঁ ইতিমধ্যে ইয়াৰ পূৰ্বে তেওঁ সাংসদ হৈছে তেওঁক দিব নেকি পবিত্ৰ মাৰ্ঘেৰিটাৰ নামটো কোনেও কেতিয়াও ভবা নাছিলে আৰু আজি সাংঘাতিক ধৰণে সেই নামটো পোহৰলৈ যেতিয়া আহিল গতিকে এতিয়া গগৈ ভাৰ্চেছ গগৈ পবিত্ৰ মাৰ্ঘেৰিটা চাইও আছে জাষ্ট আমাৰ এক ধৰণৰ বিশ্লেষণ পবিত্ৰ মাৰ্ঘেৰিটা হিচাপে তেওঁ স্বকীয় পৰিচয় আছে কিন্তু ৰাজনীতিৰ খাতিৰত যদি পবিত্ৰ গগৈ হৈ যায় তেতিয়া আচৰিত হ'বলগীয়া একো নাথাকে গগৈ ভাৰ্চেছ গগৈ হ'ব ছাব্বিছত আৰু ছাব্বিছৰ কিন্তু সেই যুঁজখন কিন্তু বিৰাট চাবলগীয়া হ'ব বিশেষকৈ উজনি অসমত কাৰণ ইফালে গৌৰৱ গগৈয়ে কিন্তু টঙালি বান্ধিছেই ছাব্বিছৰ বাবে তেওঁ টঙালি বান্ধিছে কাৰণ এইবাৰ তেওঁ ৰাইজৰ যিটো সঁহাৰি পালে সেইবাবে তেওঁ যথেষ্ট নিজেও যথেষ্টখিনি তেওঁ উৎসাহিত হৈছে যে তেওঁৰ লগত ৰাইজ আছে বা তেওঁৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ তেওঁৰ যি ভাৱমূৰ্তি আছিলে যোৰহাটত তেওঁৰ নিজা গৃহ জিলা সেইফালৰ পৰাও আৰু গগৈ হিচাপে বিশেষকৈ আহোম হিচাপে উজনি অসমত তেওঁলোকৰ এটা সেই যিটো থাকিব লাগে এটা ভালপোৱা মৰম আৱেগ সেইটো আছে গতিকে হয়তো তেওঁ এইটো ট্ৰায়েল কৰি চালে এইবাৰ গতিকে ট্ৰায়েলত যিহেতু তেওঁ জয়ী হৈছে গতিকে তেওঁৰ টাৰ্গেট এতিয়া 2026 আৰু 26 সেইকাৰণে আমি কৈছোঁ যে উজনিত বিশেষকৈ খুব ভাল লগা হ'ব যুদ্ধখন চাবলৈ কাৰণ মৌচুমী প্ৰায় হাজাৰ লোকে আমাক ইউটিউবত চাই আছে আৰু বহু লোকে আমাক ফেচবুকত চাই আছে এই বিশ্লেষণ আগবঢ়ালো অৱকাশ পালো ব্ৰেকিং নিউজটো হৈছে পবিত্ৰ মাৰ্ঘেৰিটা মোদী কেবিনেটৰ মন্ত্ৰী ৰাজ্যিক মৰ্যাদা পোৱাৰ সম্ভাৱনা অধিক এইবাৰ কিন্তু মৌচুমী মন কৰিব যি দুগৰাকীয়ে মন্ত্ৰিত্ব লাভ কৰিলে দুয়োগৰাকীয়ে উজনিৰ সাংসদ বা উজনিৰ সন্তান দুয়োগৰাকীয়ে উজনিৰ সন্তান সৰ্বানন্দ সোণোৱাল উজনিৰ ডিব্ৰুগড়ৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা জন্মস্থান মাৰ্ঘেৰিটাত গতিকে দুয়োগৰাকীয়ে উজনিৰ পবিত্ৰ মাৰ্ঘেৰিটা এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাছিলে আৰু পবিত্ৰ মাৰ্ঘেৰিটা এতিয়ালৈকে কিন্তু পোনপটীয়াকৈ তেওঁ ৰাজনীতিত অৱতীৰ্ণ হোৱা নাই ৰাজনীতিৰ পথাৰ মই যিটো কৈ নিৰ্বাচনী পথাৰখনত অৰ্থাৎ লোকসভা আৰু বিধানসভা নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হোৱা নাই গতিকে তেওঁৰ কাৰণেও পবিত্ৰ মাৰ্ঘেৰিটাৰ কাৰণেও ডাঙৰ অগ্নি পৰীক্ষা আজিৰ তাৰিখত পবিত্ৰ মাৰ্ঘেৰিটাৰ কাৰণে ডাঙৰ অগ্নি পৰীক্ষা তেওঁ নিৰ্বাচন নেখেলাকৈ মন্ত্ৰী হ'লগৈ পবিত্ৰ মাৰ্ঘেৰিটা মন কৰিব যি পবিত্ৰ মাৰ্ঘেৰিটাই 2014 চনত বিজেপিত যোগদান কৰিছিল প্ৰথমতে হ'লগৈ মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব তাৰপিছত হ'লগৈ ৰাজ্যসভাৰ সদস্য এতিয়া মন্ত্ৰী এতিয়ালৈ 2026ত কিন্তু তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব গতিকে এতিয়াৰ পৰা ফিল্ড বনাইছে আৰু মন কৰিব গৌৰৱ গগৈক আক্ৰমণ কৰিবলৈ দ্বিতীয় দিনাৰ পৰাই জয়ন্ত মল্ল বৰুৱা বা অন্যান্য বিজেপি নেতাই আৰম্ভ কৰি দিছে ব্লু ব্লাড বা ৰজা মহাৰাজা বা মুখ্যমন্ত্ৰী এনেবোৰ শব্দ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰি দিছে গতিকে শংকা এইবাৰ বিজেপিৰ কাৰণে বা বিজেপিৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান গৌৰৱ গগৈ এই গৌৰৱ গগৈ ডাঙৰ প্ৰত্যাহ্বান হোৱাৰ কাৰণে পবিত্ৰ মাৰ্ঘেৰিটা আজি ভাগ্য উদয় হ'ল গতিকে পবিত্ৰ মাৰ্ঘেৰিটাই মোদীক ধন্যবাদ দিয়ক সৰ্বানন্দ সোণোৱালক দিয়ক ধন্যবাদ বা গৌৰৱ গগৈকো কিন্তু মনে মনে চাগৈ তেওঁ ধন্যবাদ দিছে কাৰণ গৌৰৱ গগৈ সেই প্ৰত্যাহ্বান প্ৰদান কৰাৰ কাৰণে আজিৰ তাৰিখত পবিত্ৰ মাৰ্ঘেৰিটা মন্ত্ৰী বুলি কোৱাৰ কিন্তু থল আছে হয় বাকী যিয়ে নহওক আমাৰ অসমবাসীৰ বাবে এইটোৱে ভাল খবৰ যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা সৰ্বানন্দ সোণোৱালৰ লগতে কিৰেণ ৰিজিজুৰ নাম যিহেতু চৰ্চা হৈ আছিলে কিন্তু তাৰ ঠাইত এতিয়া অসমৰ পৰাই দুগৰাকীকৈ সাংসদে মোদীৰ কেবিনেটত মন্ত্ৰিত্ব লাভ কৰিব সেইটোৱে অসমবাসীৰ বাবে গৌৰৱৰ কথা আৰু সৰ্বানন্দ সোণোৱালকো সকলোৱে ইতিমধ্যে চৰ্চাত আছিলেই আৰু পবিত্ৰ মাৰ্ঘেৰিটা দ্বিতীয়গৰাকী সাংসদ হিচাপে তেওঁ যিহেতু মন্ত্ৰিত্ব আজি শপত গ্ৰহণ কৰিব গতিকে সেইটোৱে ভাল খবৰ যে অসমৰ পৰা দুগৰাকীকৈ সাংসদে মোদীৰ কেবিনেটত শপত গ্ৰহণ কৰিব আৰু কেন্দ্ৰীয় কেবিনেটত ঠাই পোৱাটোৱে অসমৰ পৰা দুগৰাকী সাংসদে সেয়াই অসমবাসীৰ বাবে এটা ভাল খবৰ ভাল খবৰ অসমবাসীৰ বাবে আমি আমি এই যি বিশ্লেষণ অন্ত পৰাব লাগিব কিন্তু পবিত্ৰ মাৰ্ঘেৰিটাৰ কথা পুনৰ ক'ব বিচাৰিছো 2014 চনত তেওঁ জইন কৰিছিল বিজেপি সেয়া কলোৱেই
তারগতে সাংস্কৃতিক কর্মী এগৰাকী এখন সাংস্কৃতিক আলোচনীৰ তেওঁ সম্পাদক আছিলে দীৰ্ঘকালীন সাংস্কৃতিক কর্মী হিচাপে তেওঁ যাত্ৰা তেওঁ জুবিন গাৰ্গৰ সৈতে জড়িত হৈ আছিল জুবিন গাৰ্গৰ অনুষ্ঠান প্ৰতিষ্ঠানসমূহত অসমৰ এটা পৰিচিত নাম সংবাদ মাধ্যমত তেওঁৰ বাতৰি সততে প্ৰকাশ পাই থাকে ৰাজ্যসভাৰ সাংসদ হোৱা চাগে তেওঁ এবছৰো হোৱা নাছিলে ৰাজ্যসভাৰ সাংসদ হোৱাটো তেওঁ এবছৰো হোৱা নাছিলে কিন্তু আজি তেওঁ ৰাজ্যসভাৰ সাংসদ হোৱাৰ যি এবছৰৰ পিছতে মন্ত্ৰিত্ব লাভ কৰিলে ন বিজেপি বুলিয়ে ক'ব পৰা ক'ব লাগিব মন কৰিব মৌচুমী যি দুগৰাকী মন্ত্ৰিত্ব পালে দুইগৰাকী উজনীৰ দুইগৰাকী ন বিজেপি কিন্তু দুইগৰাকী এগৰাকী সৰ্বানন্দ সোণোৱাল 2013 বা 12 চনমানত তেওঁ বিজেপিত যোগদান কৰিছিল বা 14 চনমানতে বিজেপিত যোগদান কৰিছিল সম্ভৱতঃ যদি মোৰ ভুল হোৱা নাই দুইগৰাকীয়ে 2014 চনত বিজেপিত যোগদান কৰিছিল দুইগৰাকী আজিৰ তাৰিখত কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ মুখ্যমন্ত্ৰী হ'ল কেন্দ্ৰীয় মন্ত্ৰী হ'ল কেবিনেট মন্ত্ৰী হ'লগৈ গতিকে এই যি আজি পদক্ষেপ গ্ৰহণ কৰিলে কালি মন কৰিব সৰ্বানন্দ সোণোৱালৰ বাসগৃহত তেলী উপস্থিত হৈছিলগৈ তেলী এবাৰ টিকেট নাপালে কেন্দ্ৰীয় মন্ত্ৰী আছিলে তেলী অনাগত সময়ত চাগৈ দলীয় কাম কাজত তেওঁ জড়িত হৈ পৰিব দুগৰাকী সেই বৈঠকখনত উপস্থিত আছিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চাগৈ তাতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল এটা অনাকাংক্ষিত বা তেওঁ ভবাও নাছিল চাগৈ পবিত্ৰ মাৰ্ঘেৰিতাই তেনেধৰণৰ এক প্ৰস্তাৱ ভাগ্য উদয় হৈছে কপাল ভাল বুলি ক'ব লাগিব তেওঁ যেতিয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিছে ৰাজনৈতিক যাত্ৰা তেওঁ কিন্তু থমকি ৰোৱা নাই আজিলৈকে কাৰণ তেওঁক যি যি দায়িত্ব দিয়া হৈছে তেওঁ খুব সুচাৰুৰূপে তেওঁ দায়িত্ব পালন কৰি গৈছে তেওঁ প্ৰথমে তেওঁ দলত যোগদান কৰাৰ পিছতে জ্যোতি চিত্ৰবনৰ তেওঁ অধ্যক্ষ হৈছিলে আৰু সেই দায়িত্ব তেওঁ খুব ধুনীয়াকে কৰিলে জ্যোতি চিত্ৰবনৰ বহুখিনি উন্নতিও হ'ল তেওঁৰ কাৰ্যকালত আৰু তাৰপিছতে তেওঁ যেতিয়া প্ৰত্যক্ষভাৱে ৰাজনীতিলৈ আহি তেওঁ ৰাজ্যসভাত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিলে তাতো তেওঁ সাংসদ হ'ল তাৰপিছত মুখ্যমন্ত্ৰী তেওঁ সচিব হ'ল ব্যক্তিগত আৰু যিধৰণে তেওঁ ৰাজনৈতিক ক্ষেত্ৰত ভৰি দিয়াৰ পাছত তেওঁৰ যিটো যাত্ৰা সেইটো কিন্তু খুব সুন্দৰকৈ একদম সুচাৰুৰূপে আগবাঢ়ি গৈছে তেওঁ ক'তো থমকি ৰ'ব লগা হোৱা নাই আৰু বিশেষকৈ তেওঁৰ ব্যক্তিত্বই তেওঁ আচলতে এটা খুব ভাল ব্যক্তিত্বৰ অধিকাৰী তেওঁ আৰু হয়তো তেওঁৰ আচলতে ভাগ্য ভাল বা কাৰণ বহুখিনি পুৰণি এনেকুৱা বিজেপি আছে জ্যেষ্ঠ কৰ্মী আছে যিসকলে বহুত একদম গ্ৰাছৰুটৰ পৰা তেওঁলোকে কাম কৰি আছে বহু বছৰৰ পৰা কাম কৰি আছে কিন্তু তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত সুযোগ পোৱা নাই আৰু সেইকাৰণেই আচলতে সেই বিসম্বাদ হয় আৰু কিন্তু তাৰ বিপৰীতে আপুনি যিটো ক'লে যে সৰ্বানন্দ সোণোৱালো এক প্ৰকাৰ ন বিজেপি বুলিয়ে ক'ব পাৰি হয় উজনি অসম আৰু পবিত্ৰ মাৰ্ঘেৰিতা ন বিজেপি উজনি অসম গতিকে তেওঁলোকৰ কপাল ভাল আচলতে যে তেওঁলোকে নিজৰ কৰ্ম দক্ষতাৰ বাবে ইটোৰ পিছত সিটো দায়িত্ব পাই গৈ আছে আৰু দায়িত্ব তেওঁলোকে সুচাৰুৰূপে পালন কৰি গৈ আছে সেইবাবেই হয়তো এইবাৰ দলে পুনৰ বিবেচনা কৰিলে যে উজনি অসমত যদি উজনি অসম যদি বিজেপিয়ে নিজৰ হাতলৈ আনিব বিচাৰে তেনেহ'লে এজন এনেকুৱা নেতা লাগিব এনেকুৱা এজন নেতৃত্ব লাগিব যিয়ে গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বী হ'ব পাৰিব বা গৌৰৱ গগৈক ৰুধিব পাৰিব সেইবাবে হয়তো পবিত্ৰ মাৰ্ঘেৰিতাক এইধৰণে প্ৰক্ষেপ কৰা হৈছে আৰু তেওঁ আজি হঠাৎ তেওঁৰ নামটো এইধৰণে চৰ্চিত হ'ল আৰু সেই খবৰ আহিল যে আজি সৰ্বানন্দ সোণোৱালৰ উপৰিও পবিত্ৰ মাৰ্ঘেৰিতা হৈছে দ্বিতীয়জন সাংসদ যোনে অসমৰ পৰা আজি মোদীৰ কেবিনেটত শপত গ্ৰহণ কৰিব আৰু মোদীৰ কেবিনেটত আজি প্ৰধানমন্ত্ৰী মোদীৰ সৈতে শপত ল'ব পবিত্ৰ মাৰ্ঘেৰিতাই পবিত্ৰ মাৰ্ঘেৰিতাৰ কাৰণেও এক গৌৰৱৰ দিন যি কথা চাগে পবিত্ৰ মাৰ্ঘেৰিতাই কেতিয়াও ভবা নাছিলে ভাৰতৰ সংবিধানত হাত থৈ ভগৱানৰ নামত পবিত্ৰ মাৰ্ঘেৰিতাৰ শপত গ্ৰহণ কৰিব চাগৈ মোৰ মনে কৈছে পবিত্ৰ মাৰ্ঘেৰিতাই চাগৈ আজি অসমীয়াতে শপত ল'ব শপত বাক্য তেওঁ অসমীয়াতে পাঠ কৰিব অফিচৰ কাৰ্যালয়ৰ গোপনীয়তা আৰু শপত বাক্য তেওঁ আজি পাঠ কৰিব ভাৰতৰ ৰাষ্ট্ৰপতিয়ে তেওঁ শপত বাক্য পাঠ কৰোৱাব তাৰপিছত কি দপ্তৰ লাভ কৰে সেয়া নিশ্চিত হ'ব কি দপ্তৰ লাভ কৰে সেয়া লক্ষণীয় হ'ব যিয়ে দপ্তৰ লাভ নকৰক কিন্তু অসমৰ বিজেপিৰ যিসকল নেতাকৰ্মী তেওঁলোকৰ কাৰণে ডাঙৰ এক বাৰ্তা সেই বাৰ্তা একেবাৰে শীৰ্ষ পৰ্যায়ৰ পৰা আহিলে নৰেন্দ্ৰ মোদীৰ কেবিনেটত আজি পবিত্ৰ মাৰ্ঘেৰিতাই মন্ত্ৰিত্বৰ শপত ল'ব আৰু সেই পবিত্ৰ মাৰ্ঘেৰিতাই শপত গ্ৰহণৰ শপত বাক্য পাঠ কৰাৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীৰ সাক্ষী হৈ ৰ'ব শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি নেপালৰ প্ৰধানমন্ত্ৰী বাংলাদেশৰ প্ৰধানমন্ত্ৰী ইত্যাদি ইত্যাদি গতিকে পবিত্ৰ মাৰ্ঘেৰিতাক মাজতে ৰিছাফল কৰি শপত গ্ৰহণ কৰোৱা হোৱা নাই মোদীৰ সৈতে তেওঁ শপত গ্ৰহণ কৰিব সেই বৃহৎ শপত গ্ৰহণ অনুষ্ঠানত শপত গ্ৰহণ কৰিব যি শপত গ্ৰহণ অনুষ্ঠানত 8000 লোক উপস্থিত থাকিব ভাৰতৰ গণ্য মান্য ব্যক্তিসকল থাকিব এই শপত গ্ৰহণ অনুষ্ঠানত পবিত্ৰ মাৰ্ঘেৰিতাই শপত ল'ব পবিত্ৰ মাৰ্ঘেৰিতা বা পবিত্ৰ গগৈয়ে শপত ল'ব ৰাজনীতিৰ বিশ্লেষণসমূহ আগবঢ়াই আছো যি অপ্ৰতিৰোধ গতি গৌৰৱ গগৈয়ে প্ৰদৰ্শন কৰিলে বিগত লোকসভা নিৰ্বাচনত সেই গতি ৰোধ কৰিবলৈ পবিত্ৰ মাৰ্ঘেৰিতাক তেনেধৰণে প্ৰক্ষেপ কৰা হৈছে মন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰা হৈছে বুলি বিভিন্নজনে ক'ব খোজে বিশেষকৈ এইবাৰ দেখা পোৱা গ'ল
জ্যেষ্ঠ হিমন্ত বিশ্ব শর্মার কেবিনেটর মন্ত্রীসকলে জয়ন্ত মল্ল বৰুৱা, পীযুষ হাজৰিকা বা অন্যান্য সকলে কিন্তু গৌরব গগৈর যে অপ্রতিরুদ্ধ গতি সেই গতিত কিন্তু ভেটা দিব নোৱাৰিলে। বরঞ্চ মুখ্যমন্ত্রীগৰাকীয়ে একাধিক নির্বাচন রেলি করার পিছতো কিন্তু সফল হব নোৱাৰিলে মুখ্যমন্ত্রীগৰাকীয়ে, আর সেই কথা তেওঁ স্পষ্টকৈ কৈছে। যোৰহাটবাসীয়ে গৌরব গগৈ পছন্দ করলে, গতি গৌরব গগৈক প্রতিরোধ করবলৈ আহোম সম্প্রদায়ের এজন নেতার প্রয়োজন আছিল, যিজন বাকপটু, যিজনে সলসলীয়াকৈ গৌরব গগৈ সদৃহে উপস্থাপন করিব পাৰে বিভিন্ন বিষয় সদনের মজিয়াত। আর এই মুহূর্তত চাগে তেওঁলোকৰ দৃষ্টিত এনে ধরনের এজন নেতা আর কোনো নাছিলে পবিত্র মার্ঘেরিটার বাদে। গতি পবিত্র মার্ঘেরিটাক আজি মন্ত্রিত্ব প্রদান করা হল, রাজ্যিক মন্ত্রিত্বরে মর্যাদা পোৱাৰ সম্ভাবনা অধিক, কেন্দ্রীয় মন্ত্রিত্ব সোনোৱালে পাব। উজনি নামনি আমি করব বিচারা নাই, উজনি নামনি রাজনীতিবিদে করে, কিন্তু আমি তথ্যটো কৈছো, তথ্যটো হৈছে অসমৰ দুজন সাংসদ, নজন বিজেপির সাংসদ জয়ী হয়েছিল, দুজন বিজেপি দলের সহযোগী সাংসদ জয়ী হয়েছিল, সহযোগী দল হিসাবে অসম গণ পরিষদের ফণীভূষণ চৌধুরীর মন্ত্রিত্ব পোৱাৰ কথা আছিল, কিন্তু শেষ মুহূর্তত ফণীভূষণ চৌধুরী কিন্তু চাহ মেললৈ নিমন্ত্রণ জানা নহল, কারণ এজিপির মাত্র এজনই সাংসদ। অনাগত সময় রিশাফল হলে চাগে 2026ৰ পূর্বে কোনোবাই আৰু মন্ত্রিত্ব পাব, কিন্তু মোদীর সৈতে শপথ গ্রহণ করলে পবিত্র মার্ঘেরিটায়, আর উজনির রাজ্যসভার সদস্য নির্বাচনে এটাও নির্বাচন, বিধানসভা নির্বাচন, পঞ্চায়েত নির্বাচন, লোকসভা নির্বাচন, এম সিটি মিউনিসিপালিটির নির্বাচন প্রতিদ্বন্দ্বিতা নকরাকয়ে পবিত্র মার্ঘেরিটা আজি হলগৈ কেন্দ্রীয় মন্ত্রী, রাজ্যসভার সাংসদ পবিত্র মার্ঘেরিটা আজি হলগৈ কেন্দ্রীয় মন্ত্রী। 7:15 নরেন্দ্র মোদীর সৈতে শপথ লব, আর তারপর দপ্তর লাভ করব, কি দপ্তর লাভ করে লক্ষণীয় হব, অসমৰ দুজন মন্ত্রী স্বাভাবিকতে পবিত্র মার্ঘেরিটার কারণে এটা ভাল খবর। আর অনাগত সময় রাজনৈতিক ক্ষেত্র কেনে বিচক্ষণতা প্রদান করে বা গৌরব গগৈ কেনে প্রতিহত করে সেয়া লক্ষণীয় হব। বহু লোক সংযুক্ত হয়েছে, আরম্ভণির যদি আপডেট কীটা মৌসুমী আমি পুনের কই দিই, যেহেতু এই মুহূর্তত যখন লোক সংযুক্ত হয়েছে তেওঁলোকক পুনৰবাৰ জনাব বিচাৰিছো যে আজি সকলোৱে ভাবি আছে যে যেহেতু তৃতীয়বাৰৰ বাবে প্রধানমন্ত্রী হিসাবে নরেন্দ্র মোদীয়ে শপথ গ্রহণ করব, আর কোন তেওঁৰ কেবিনেটত কোনে কোনে ঠাই পাব, বিশেষকৈ আমি অসমৰ পৰা কোন কেইজন সাংসদে মোদীর কেবিনেটত আজি শপথ গ্রহণ করব তাক লৈ সকলোৱে জল্পনা কল্পনা কৰি আছিলে। আৰু সর্বানন্দ সোনোৱালৰ কথা ইতিমধ্যে আপোনালোকেও জানে, সকলোৱে জানে, চৰ্চাত আছিলে, কিন্তু আনজন সাংসদ কোন হব তাক লৈ প্রত্যেকটো বিশেষকৈ বিজেপির ভিতর চড়াত তেওঁলোকৰ যিটো নাম চর্চা হৈ আছিলে, তেওঁলোকৰ সহযোগী দল আছিলে এজিপি বা ইউপিপিএল বা তেওঁলোকৰ আন কেইবাগৰাকীও সাংসদ আছে দিলীপ শইকীয়াকে ধৰি, যে তেওঁলোকে ইয়াৰ পূৰ্বেও সাংসদ হিচাপে জয়ী হৈ আহিছে, গতি তেনেকুৱা কোনো সাংসদে হয়তো এইবাৰ মোদীৰ মন্ত্ৰীসভাত স্থান লাভ কৰিব, কিন্তু সকলোখিনি জল্পনা কল্পনা উফৰাই এইবাৰ নতুনকৈ হঠাৎ যিটো নাম পোহৰলৈ আহিল সেইটো হৈছে পবিত্ৰ মার্ঘেরিটা। আৰু পবিত্ৰ মার্ঘেরিটাই আজি দ্বিতীয়গৰাকী সাংসদ যোনে অসমৰ পৰা আজি মোদীৰ কেবিনেটত তেওঁ প্ৰধানমন্ত্ৰীৰ সৈতে শপত গ্ৰহণ কৰিব আৰু থাকিব সর্বানন্দ সোনোৱাল। আৰু সেইটোৱে হৈছে আজি অসমবাসীৰ বাবে এটা ভাল খবৰ, গৌৰৱৰ বিষয়, কাৰণ উজনিৰ পৰাই দুগৰাকীকৈ সাংসদে আজি মোদীৰ মন্ত্ৰীসভাত শপত গ্ৰহণ কৰিব। আৰু এই যিহেতু 7:15 শপত গ্ৰহণ হ'ব ৰাষ্ট্ৰপতি ভৱনত, আৰু ইতিমধ্যে মোদীৰ গৃহত যি চাই পে চৰ্চা হৈছিলে, চাহমেল হৈছিলে, সেই চাহমেলত ইতিমধ্যে সেইসকল সাংসদক আমন্ত্ৰণ কৰা হৈছিলে, কিন্তু তাত নাছিল পবিত্ৰ মার্ঘেরিটা, যদিও নাছিল তেওঁ, কিন্তু ইতিমধ্যে তেওঁ সেই কথা স্পষ্ট কৰিছে যে আজি তেওঁ শপত গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে। আৰু এই দুগৰাকী সর্বানন্দ সোনোৱাল আৰু পবিত্ৰ মার্ঘেরিটাই অসমৰ পৰা এই দুগৰাকী সাংসদে মোদীৰ মন্ত্ৰীসভাত স্থান লাভ কৰিছে, কিন্তু কি দপ্তৰ দিয়া হ'ব সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই, কিন্তু এই দুগৰাকীকৈ সাংসদে অসমৰ পৰা মোদীৰ মন্ত্ৰীসভাত স্থান লাভ কৰিছে, সেয়াই অসমবাসীৰ বাবে এটা ভাল খবৰ। হয়, আপুনি ইতিমধ্যে ক'লেই মোদীৰ এই যে চাহমেলত নিমন্ত্ৰণ তেওঁক জনোৱা হোৱা নাছিলে, কিন্তু তেওঁক আজি শপত গ্ৰহণ কৰিব সেই কথা তেওঁ ইতিমধ্যে স্পষ্টকৈ আমাক সেই কথাৰ নিশ্চিতি তেওঁ প্ৰদান কৰিছে। আমি নতুনকৈ বহু লোক সংযুক্ত হৈছে, এই সময়ত যদি আমি যিসকল লোকে যিসকল সাংসদে মন্ত্ৰিত্ব পাব সেই তালিকাখন জনাই দিওঁ, এখন সাম্ভাব্য তালিকা আমাৰ হাতলৈ আহি পৰিছে। যি মূল তিনিটা মন্ত্ৰণালয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইতিমধ্যে সৰ্বসন্মতিক্ৰমে তেওঁৰ নামটো সকলোৱে মোহৰ মাৰিছে, সহযোগী দলসমূহে মোহৰ মাৰিছে, প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। তাৰপিছত তিনিটা মূল দপ্তৰ, যিকেইটা দপ্তৰৰ কাৰ্যালয় ৰায়চিনা হিলছত আছে, ৰাষ্ট্ৰপতি ভৱনৰ সোঁ আৰু বাওঁ ছাইডে আছে, ছাউথ ব্লকত পি এমৰ কাৰ্যালয়, প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তাৰপিছত প্ৰতিৰক্ষা মন্ত্ৰণালয়,
নর্থ ব্লকত আছে বিত্ত মন্ত্রণালয় আর গৃহ মন্ত্রণালয়। গতি বিত্ত, গৃহ আর প্রতিরক্ষা এই মুহূর্তলকে বিজেপিয়ে রখার পূর্ণ সম্ভাবনা আছে। তার সমান্তরালক বিজেপিয়ে বিচারিব অধ্যক্ষ পদটো বিজেপির রাখবলে। অধ্যক্ষ পদটো বিজেপির সঙ্গে থাকলে হে বিজেপিয়ে নিজে বিচরা মতো লোকসভা পরিচালনা করব পাৰিব। অধ্যক্ষ পদটো যদি টিডিপি বা জেডিইউলে গুছি যায় বিজেপির যুহ বিধেয়ক সেই বিধেয়ক সমূহ গৃহীত করার কিছু অসুবিধা হব পাৰে। গুরুত্বপূর্ণ এজন ব্যক্তি যি আজি মন্ত্রিত্ব পাব হয়েছে হিমাচলের মৌসুমী জেপি নড্ডা। জেপি নড্ডা রাষ্ট্রীয় সভাপতি, কার্যকাল জুনের 30 তারিখে সমাপ্ত হব। গতি মন্ত্রিত্ব কেবিনেট মন্ত্রীর মর্যাদা প্রদান করে এইবার বিজেপিয়ে নতুনক এজন ব্যক্তিক দলের সভাপতি হিসাবে নির্বাচিত করব। কোন বিজেপি দলের নতুন রাষ্ট্রীয় সভাপতি হয় সেইটাও কিন্তু এই মুহূর্তে ডর প্রশ্ন। পাঞ্জাবের যদিও পাঞ্জাবত বিজেপির ফলাফল ভাল নহয়, এজনক মন্ত্রিত্ব দিয়া হয়েছে রবনীত বিট্টু। পাঞ্জাবের প্রাক্তন মুখ্যমন্ত্রী, প্রাক্তন মুখ্যমন্ত্রী বেয়ন সিংয়ের পুত্র, যে বেয়ন সিংক খালিস্তানী সন্ত্রাসবাদীয় আত্মঘাতী বোমা বিস্ফোরণ ঘটাই হত্যা করেছিলেন। মহারাষ্ট্র তেনধরণের তালিকা আছে, জেডিইউর তালিকা সমূহ আছে, বিহারের তালিকা সমূহ আছে। বিহারত রামনাথ ঠাকুরক মন্ত্রিত্ব প্রদান করা হব। সেই রামনাথ ঠাকুর হয়েছে কর্পূরী ঠাকুরের পুত্র, যি কর্পূরী ঠাকুরক কিছুদিন আগে ভারতরত্ন প্রদান করা হয়েছিল। রাজনাথ সিংক মন্ত্রিত্ব প্রদান করা হব। গতি পুনের প্রতিরক্ষা মন্ত্রণালয় পার সম্ভাবনা অধিক। তেলেঙ্গানার কেবিনেট মন্ত্রীও দিয়া হব, ক্ষমা করব, অন্ধ্রপ্রদেশের কেবিনেট মন্ত্রীও দিয়া হব, রাজ্যিক মন্ত্রীও দিয়া হব, দিবই লাগবে। টিডিপি সহযোগী দল, টিডিপিয়ে যদি সমর্থন প্রত্যাহার করে সরকারের পতন ঘটব। 16 আসন আছে। নীতিশ কুমারে যে দাবি উত্থাপন করেছে আংশিকভাবে হলেও সেই দাবি পূরণ করবো। নীতিশ কুমারে 12 জন সাংসদ প্রক্ষেপ করেছে। নীতিশ কুমারে যদি চাপর উদ্যোগ করে তেতিয়াও এক জটিল পরিস্থিতির সৃষ্টি হব মোদী সরকারের কারণে। গতি সেইবর বিষয় আছে, কিন্তু আমি পুনের মূল বিষয়লে গেছো, মৌসুমী নতুনক সংযুক্ত হওয়া লোকসকলের কারণে। পবিত্র মার্ঘেরিটাই মন্ত্রিত্ব পাইছে, আর সেই মন্ত্রিত্ব পড়ার অন্যতম কারণ রাজনৈতিক বিশ্লেষক সকলের মতে যে অপ্রতিরোধ্য গতি গৌরব গগৈর। আর গৌরব গগৈ ইতিমধ্যে স্পষ্ট করেছে 2026ত কংগ্রেসক নেতৃত্ব প্রদান করব বিধানসভা নির্বাচনত। গতি এই গতিক মন্তর করবলে পবিত্র মার্ঘেরিটাক মন্ত্রিত্ব প্রদান করা হয়েছে, যাতে উজনি অসমৰ আহোম সকল সন্তুষ্ট হৈ থাকে, নহয় জানো? হয় নিশ্চয়কৈ, কারণ আমি ইতিমধ্যে উল্লেখ কৰিছো সেই কথা যে লোকসভা নির্বাচনত বিশেষকৈ যোৰহাটৰ পৰা সকলোৱে হয়তো ভবা নাছিলে, কারণ এক প্রকার বিজেপিয়ে একদম যোৰহাট সমষ্টিটো যি ধৰণে তেওঁলোকে দুর্গ কৰি লৈছিলে, সকলোৱে আন সমষ্টি কেইটাতকৈ যোৰহাট সমষ্টিত তেওঁলোকে যথেষ্ট প্রাধান্য দিছিলে, বিজেপিৰ দুর্গ হিচাপে তেওঁলোকে গঢ়ি তুলিছিলে। আর সেইটো সমষ্টিৰ পৰা যেতিয়া অবশেষত তপন গগৈ পরাজিত হব লগা হল, আর গৌরব গগৈ কোনেও নভবাকৈয়ে প্রায় 1.5 লক্ষাধিক ভোটত জয়ী হয়ে আহিলে। গতি তারপিছতে যুক্ত রাজনৈতিক যুক্ত পথ এটা পরিবর্তন বা সমীকরণ বিশেষক উজনি সেইটো সলনি হয়ে গেছে, বা তাত বিশেষক আন এনেকা একাংশ বিধায়ক আছে বিজেপির যখন ইতিমধ্যে বিসম্বাদ করবলে আরম্ভ করেছে বা করে আছে, হয়তো করবাত নহয় করবাত অসন্তুষ্ট, আর অসন্তুষ্ট হওয়ার বাবে হয়তো করবাত নহয় করবাত গৌরব গগৈয়ে উলাই আহিবলে সক্ষম হল, তেনেকা ধরনের কিছু কথাও যেহেতু চলি আছে। গতি উজনি বিশেষকৈ টার্গেটটো হৈছে এতিয়া বিধানসভা নির্বাচন 2026, আর সেই 26ত যদি উজনিত খোপনি পুতিব লাগে বিজেপিয়ে, তেনেহলে এনেকুৱা এজন নেতৃত্ব লাগিব যিজন নেতৃত্বই উজনি অসমৰ সম্পূৰ্ণ নেতৃত্ব বহন কৰি বিশেষকৈ গৌৰৱ গগৈৰ যিটো উত্থান হৈছে সেই উত্থানৰ বিপৰীতে এনেকুৱা এজন শক্তিশালী নেতৃত্ব লাগিব, আৰু যি নেতৃত্ব হয়তো দলে পবিত্ৰ মাৰ্ঘেৰিটাৰ গাত দেখা পাইছে বা তেওঁ এজন আহোম জনগোষ্ঠীয় লোক, গতিকে তেওঁক সেই দায়িত্ব তেওঁক দিয়া হৈছে বা তেওঁক ভবা হৈছে যে 2026ত যদি বিজেপিয়ে উজনিত ভাল ফলাফল কৰিব লগা হয় বা গৌৰৱ গগৈক যদি ৰুধিব লগা হয় এনেকুৱা এজন শক্তিশালী নেতৃত্ব লাগিব, আৰু যাৰ বাবে হয়তো দলে পবিত্ৰ মাৰ্ঘেৰিটাক এই নতুন যি দায়িত্ব বা নতুন তেওঁক দায়িত্ব দিয়া হৈছে, নহয় জানো? হয় হয়, আমি সমাপ্ত কৰিম। মই তিনিটা ফেক্টৰে শেষৰ পিনলৈ দেখিলো। প্রথম কথা, হিমন্ত বিশ্ব শর্মার বিশ্বস্ত এগারী ব্যক্তিক উজনি আহোম সম্প্রদায়ের একজন ব্যক্তিক মন্ত্রিত্ব প্রদান করা হল। প্রথম কথা, হিমন্ত বিশ্ব শর্মায় সেই একটা বার্তা পবিত্র মার্ঘেরিটাক মন্ত্রী হিসাবে প্রক্ষেপ করে একটা বার্তা, স্ট্রং একটা মেসেজ প্রদান করলে উজনি বিজেপির নেতৃত্ব লৈ। সেই মেসেজটি হয়েছে বিজেপিত বিসম্বাদ করে লাভ নাই, বিজেপিত যিসকলে বিসম্বাদ করেছে সেই বিসম্বাদ মষিমূর করবলে সমীপলে বিজেপির রাজ্যিক নেতৃত্ব যাওয়া পরিলক্ষিত নহল। বিজেপিত বিসম্বাদ করে লাভ নাই প্রথম কথা। দ্বিতীয় কথা, বিজেপিত ন বিজেপি পুরনি বিজেপি সেই রাজনীতি করে লাভ নাই। আর তৃতীয় কথা, বিজেপিত উজনি নামনি করে লাভ নাই। এই তিনটা স্ট্রং মেসেজ
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এই পদক্ষেপর যোগেদি এই পরামর্শ যোগেদি পরিলক্ষিত হল স্বাভাবিকতে যে রাজ্যিক বিজেপি সেই রাজ্যিক বিজেপিয়ে পবিত্র মার্ঘেরিটার নামটো বা সেই পরামর্শটো দিব লাগিব যে পরামর্শ মোদিয়ে গ্রহণ করেছে গতিকে মোদির সৈতে একেলগে শপথ গ্রহণ করব আজি পবিত্র মার্ঘেরিটায় লগতে সর্বানন্দ সোনোয়াল সর্বানন্দ সোনোয়ালের নামটো অবধারিত তেওঁ কেন্দ্রীয় মন্ত্রী আছিলে গতিকে এই পদক্ষেপর যোগেদি বহুকেইটা কাম বিজেপিয়ে করব বিচাৰিছে প্রথম কামটো হৈছে গৌরব গগৈ অপ্রতিনিধিত্ব যাত্রাত ভেটা দিবলৈ যাত্রাক ভেটা দিবলৈ তেওঁ রাজনৈতিক প্রত্যাহ্বান জনাবলৈ রাজনৈতিকভাবে প্রত্যাহ্বান জনাবলৈ সদনের বাহিরে ভিতরে সদনের ভিতরক প্রত্যাহ্বান জনাবলৈ সদৃশ কমকৈ হলেও সদৃশ সাবলীলকৈ ইংরাজি আর হিন্দিত কথা কব এজন ব্যক্তি যেজন ব্যক্তিকে আজি মন্ত্রিত্ব প্রদান করা হল যেজন ব্যক্তি আজিলৈকে নির্বাচনতে অবতীর্ণ হওয়া নাই এটা সমষ্টিতে নির্বাচন জিকি পোৱা নাই দশ বছরহে বিজেপির যাত্রা দশ বছর পুরনি 2014 চনত জয়েন করেছিল মন্ত্রিত্ব পালে প্রথমতে গৌরব গগৈ প্রতিহত করা দ্বিতীয়তে উজনি বিসম্বাদ করা সকলে বার্তা বিসম্বাদ করে লাভ নাই তৃতীয়তে মই কলোয়ে তৃতীয়তে ন বিজেপি পুরনি বিজেপির যে রাজনীতি সেই রাজনীতি করে লাভ নাই বিজেপির এই বার্তা হিমন্ত বিশ্ব শর্মায় দিব বিচাৰিছে আর চতুর্থ বার্তাটো হৈছে উজনি নামনি করে বিজেপির লাভ নাই কোনো ফল নধরব এইকটা বার্তা দিবলে বলি এনে ধরনের একটা মাস্টার স্ট্রোক হিমন্ত বিশ্ব শর্মার বা সর্বানন্দ সোনোয়ালের বা রাজ্যিক বিজেপির তরফের মাস্টার স্ট্রোক খেলা পরিলক্ষিত হয়েছে ই কি ফলপ্রসূ হয় রাজনৈতিকভাবে বিজেপি কি লাভান্বিত হয় সময় কব নিশ্চয়কৈ গতিকে আমি আমার এই বিশ্লেষণ এটা সামৰিব বিচাৰিছো আৰু ইতিমধ্যে আমি সেই বিশেষ খবৰটো আপোনালোকক জনালোৱে যে অসমৰ পৰা দুগৰাকীকৈ সাংসদে আজি মোদীৰ কেবিনেটত শপত গ্ৰহণ কৰিব সর্বানন্দ সোনোৱাল আৰু পবিত্ৰ মাৰ্ঘেৰিটা সেইটোৱে হৈছে অসমৰ বাবে আজি ভাল খবৰ গতিকে যদি সামগ্ৰিকভাৱে যি মোদীক প্ৰধানমন্ত্ৰীগৰাকীকে ধৰি আন 35গৰাকী সেই যি মুখ আছে তাৰ ভিতৰত যদি আৰু ক'ৰবাৰ পৰা কিবা সাল সলনি হয় শপত গ্ৰহণৰ পূৰ্বে সেই আপডেট আমি আপোনালোকক জনাই যাম আৰু এই মুহূৰ্তত এই বিশ্লেষণৰ পৰা বিদায় লৈছো নমস্কাৰ নমস্কাৰ